ভাৰত দৰ কংগ্ৰেছ দল ত্যাগ এই কথাটো মই মিডিয়াৰ পৰাহে গম পাইছোঁ আৰু মিডিয়াৰ এই কথাটো প্ৰচাৰিত হোৱাৰ লগে লগে মই ব্যক্তিগতভাৱে তেখেতৰ ফোন নম্বৰত যোগাযোগ কৰাৰ চেষ্টা কৰিছিলোঁ কিন্তু তেখেতৰ মোৰ হাতত থকা দুই এটা ফোন নম্বৰ চুইচ অফ হোৱাৰ কাৰণে মই নিশ্চিত হ'ব পৰা নাই যে তেখেতক সঁচাকৈ কংগ্ৰেছ দল ত্যাগ কৰিছে নাই কাৰণ মই ব্যক্তিগতভাৱে এই ছাত্ৰ অৱস্থাৰ পৰাই যেতিয়া মই কলেজৰ ছাত্ৰ অসম আন্দোলন হৈ আছিল তেখেতে অসম আন্দোলনৰ এজন নেতা আছিল এই মই কঠোৰ ষ্টুডেণ্ট গতিকে তেতিয়াৰ পৰাই এই মানুহৰ প্ৰতি মোৰ ব্যক্তিগত এটা শ্ৰদ্ধা ভাল পোৱা আছিল যে তাৰপিছত ৰাণী বাইদেউ মই গান্ধী বস্তিত সেই সময়ত অসম আন্দোলনৰ সময়ত মই গান্ধী বস্তিত থাকোঁ গতিকে গান্ধী বস্তিৰ ছোৱালী হিচাপত ৰাণী বাইদেউৰ ককায়েক বা ভাইটিহঁত মই একেলগে গান্ধী বস্তিত উঠা বাস কৰিছিলোঁ অসম আন্দোলন ভৰপূক তেওঁলোকৰ এটা ককায়েক আমচু কৰিছিল মই নিজে আমচু কৰা নাই যদিও আমচু কৰাৰ কাৰণে ঘৰৰ পৰা ওলাই দিয়াৰ কাৰণে তেখেত আমাৰ লগত সদায় আহি যোগাযোগ আছিল আমি থকা মেচত তেখেত আহি কথা বতৰাবিলাক হৈছিল যে সেই সময়ত অসম আন্দোলন প্ৰথম ভূমিত অসমত থকা বঙালী ভাষী মুছলমানসকলৰ পৰা যিটো এটা জলুম হয়েছিল এই কথাবিলাক আমি আলোচনা করেছিল আর তার পরিত্রাণ পাবলি কি কি করা উচিত কি করবল এই কথাবিলাক আলোচনা করে ব্যক্তিগতভাবে রায়নো বাইদের প্রতি মোটামুটি এটা শ্রদ্ধা ভাল পোৱা পিছলে পিছলৈ মই যেটা দু হাজার ছয় সনত রাজনীতি আহ প্রথম বিধায়ক হও আর দাক আমার কংগ্রেস কংগ্রেস মন্ত্রীসভার মন্ত্রী লগতেক হি সংসদীয় পরিক্রমা বিভাগের মন্ত্রী হিসাবে দেখা হয়েছিল যে যথেষ্ট আৰু অধ্যয়ন পুষ্ট অভিজ্ঞতা পুষ্ট এজন ব্যক্তি বিধান সভাত সকলো কথা সংসদীয় ক'ব পাৰিছিল বিৰোধী পক্ষৰ কথাৰে দিয়াত সক্ষম হৈছিল এইপিনেদি ব্যক্তিগতভাৱে এইজন মানুহৰ প্ৰতি মোৰ যথেষ্ট শ্ৰদ্ধা ভক্তি আৰু আস্থা আছে আৰু এনেকুৱা ব্যক্তি কংগ্ৰেছ দল ত্যাগ কৰিলে মই ভাবোঁ নিশ্চিত হ'ব কংগ্ৰেছ দলৰ যথেষ্ট ক্ষতি হ'ব মই আহ্বান কৰিম যে যিহেতু নিৰ্বাচনৰ সময়ত সকলো নেতা বিভিন্ন ঠাইত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত এই সময়ত প্ৰত্যেকজন নেতাই নিৰ্বাচনী প্ৰচাৰত ব্যস্ত তথাপিতো মই এই সময়ত মই আহ্বান কৰিম যে আমাৰ নেতৃত্ব প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব বা ৰাষ্ট্ৰীয় পৰ্যায়ৰ যিসকল নেতৃত্ব ভৰতদ্বাৰ নিচিনা নেতাক যাতে তেখেতৰ যিটো পদত্যাগ সেইটো প্ৰত্যাহাৰ কৰাৰ কাৰণে যথাযথ ব্যৱস্থা লয় কিছুদিন আগতে আমি খালেক ডাঙৰীয়া তেনেকুৱাকৈ টিকটৰ পৰা বঞ্চিত হোৱাৰ কাৰণে তেখেতে পদত্যাগ কৰিছিল খালেক ডাঙৰীয়াৰ প্ৰাৰ্থিত্বৰ সপক্ষে প্ৰকাশ্য থিয় দিয়া ব্যক্তিজন ময়ে আছিলোঁ মই নিজেও ব্যক্তিগতভাৱে খালেক ডাঙৰীয়াক কৈছিলোঁ যে দলে কিছুমান মুহূৰ্তত কিছুমান ব্যক্তি বিকাশৰ যথেষ্ট প্ৰভাৱ প্ৰভাৱ পৰে আজিও কিছু কিছু বহুত নহয় এজন দুজন ব্যক্তি এনেকুৱা আছে যিসকলে দলটোক যথেষ্টপূৰ্ণ প্ৰভাৱ ঘটোৱাৰ কাৰণে কিছুমান নেতা কৰ্মীৰ মাজত অলপ অসন্তোষ আছে এই এই প্রভাবমুক্ত করার কারণে আমি দলটুক এড়ি গেলে প্রভাবমুক্ত নহয় বরঞ্চ আমি দলের মাজত থাকি দলীয় নীতি আদর্শ মাজত থাকি আমার নেতৃত্ব সহযোগ করি আমার রাজ্যিক পর্যায়ের নেতৃত্ব বা কেন্দ্রীয় নেতৃত্ব আমি সহযোগ করি এনেকা ব্যক্তিগত স্বার্থ পূরণের কারণে দলক প্রভাব খোলা খোঁজা ব্যক্তি সকল আমি নিহকত করার কারণে আমি নিশ্চয় সম্মিলিত চেষ্টা করবল এই ক্ষেত্রে ভরত দা আব্দুল খালেকর যথেষ্ট প্রয়োজন আছে বলে মই ভাবো খালেকুৰীয়ে তেখেতে আমাৰ ৰাজ্যিক পৰ্যায়ৰ নেতৃত্ব আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি আমাৰ বিধায়ী দলৰ নেতা আৰু ৰাষ্ট্ৰীয় নেতৃত্বৰ আহ্বান প্ৰতি সহায়জনে তেখেতে ইতিমধ্যে তেখেতৰ পদত্যাগ প্ৰত্যাহাৰ কৰি দলত কাম কৰাৰ হেৰি প্ৰতিশ্ৰুতি দিছে মই ভৰত ডাকো আহ্বান কৰিম অনুৰোধ কৰিম যে পদত্যাগে সমস্যাৰ সমাধান নকৰে বৰঞ্চ দলটোক আৰু ক্ষতি কৰিব গতিকে দলৰ বৃহত্তৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য কৰি যে ৰাণী বাইদেউ আজি ধৰক সিদ্ধান্ত হৈ যোৱাৰ পিছত যিটো লখিমপুৰৰ তাত মই মন্তব্য দিয়াটো ঠিক নহয় হয় আজি উত্তৰ অসমত উত্তৰ অসমত আমাৰ সভাপতি ডাঙৰীয়া আছে কিন্তু তেওঁৰ লগত আমাৰ ভৰতদ্বাৰ ৰাণী বাইদেউ এইসকল ঘন বৰ গোহাঁই এইসকল নেতৃত্বৰ যৌথ প্ৰচেষ্টাতহে আমি উত্তৰ অসমত যথেষ্ট ভাল কৰিব পাৰোঁ আদাৰৱাইজ আমাৰ সভাপতি অকলে অকলে ধৰক এইসকল জ্যেষ্ঠ নেতা যদি আঁতৰি থাকে ভৰত নৰ ৰাণী নৰ আপোনাৰ ঘন ঘন বুঢ়াগই এইসকল যদি হেৰি দলৰ পৰা আঁতৰি থাকে উত্তৰ অসমত আমাৰ দলটোক পুনৰ প্ৰতিষ্ঠা কৰা যথেষ্ট কষ্ট হ'ব সেইকাৰণে যে এইসকল ব্যক্তিৰ প্ৰয়োজনীয়তা আমি সদায় অনুভৱ কৰোঁ গতিকে মই ফালৰ পৰা ব্য়ক্তিগত ভাবে এইসকল নেতাক মই এ যোগাযোগ কৰাৰ চেষ্টা কৰিম যাতে দলৰ প্ৰয়োজন আছে আজি যি দলে ভাৰতৰ স্বাধীনতা আনিলে ভাৰতবৰ্ষৰ স্বাধীনতা আনি দিলে যি দলেও ভাৰতীয় মানুহৰ পৰাধীনতাৰ গ্লানিৰ পৰাধীনতাৰ পৰা মুক্ত কৰিলে গতিকে সেই দলৰ প্ৰয়োজন নাই বুলি কোনেও ক'ব নোৱাৰে আজি বিজেপিক প্ৰতিহত কৰিব পৰাকৈ ৰাষ্ট্ৰীয় পৰ্যায়ত একমাত্ৰ দল হৈছে কংগ্ৰেছ দল কংগ্ৰেছ দল অকলে নোৱাৰে এইটো আমি মানো যে আজি বিভিন্ন প্ৰকাৰে বিজেপি দল যথেষ্ট পৰিমাণে শক্তিশালী হৈছে আপোনাৰ ই ডি চি বি আই ইনকাম টেক্স আদি সংগঠনক ব্যবহার করে ইলেকট্রাল বন্ড আদির জড়িয়ে বা বিভিন্ন প্রকারে বিত্তভাবে যথেষ্ট শক্তিশালী আন আনহাতে দি এইবিল সংস্থাক ব্যবহার করে বিরোধী রাজনৈতিক দলবিল কিছু নেতাক জেলত পৌওয়া কংগ্রেস দলকে আদি করে কিছুক্ষণ ব্যাংক অকাউন্ট ফ্রিজ করা ঘটনা কাম বিরোধী দল শক্তিক যথেষ্ট দুর্বল করার চেষ্টা করে আছে এই ক্ষেত্রে কংগ্রেস দলের নেতৃত্বত ইন্ডিয়া অ্যালায়েন্স যুক্ত এই ইণ্ডিয়া এলায়েঞ্চৰ জৰিয়তে আমি বিজেপিক উৎখাত কৰাৰ কথাহে চিন্তা কৰিব পাৰোঁ আৰু মই ভাবোঁ যে চৌবিছত বিজেপি উৎখাত হ'বই গতিকে বিজেপি উৎখাত হ'ব বিজেপি উৎখাত হোৱাৰ লগে লগে কংগ্ৰেছ অট'মেটিকলি শক্তিশালী নহয় যদিহে ইয়াত যিবিলাক আমাৰ অসমৰ নিচিনা আৰু বিভিন্ন ৰাজ্যত যদি আমাৰ নেতাসকল উপযুক্ত অভিজ্ঞতা পষ্ট নেতাসকল যদি আঁতৰি যায় গতিকে নেতৃত্বত থকা নেতাসকল সকলেও এইসকল ব্যক্তিক ঘূৰাই অনা কাৰণে চেষ্টা কৰি আছে আৰু কৰি থাকিব লাগিব